আজি এটা নতুন ভিডিও লৈ আহিছো। এয়া চাকচোন পলাশবাড়ীৰ ৰাস, আৰু আজি মই দেখুৱাই যাম আপোনালোকক তলা ৰাস আৰু মানুহৰ ৰাস। এয়া হৈছে পুতলাৰ ৰাস। অগণন মানুহে এয়া পূজা পুতলাৰ ৰাস চাবলৈ আহিছে, আৰু এয়া চাওকচোন মহাত্মা গান্ধীৰ ৰূপত এয়া এজন মানুহে এক্টিং কৰিছে, ধুনীয়াকৈ ৰখি আছে। এয়া জুৰিয়া নগাঁও জুৰিয়াৰ তেলিয়া গাঁৱৰ বোৱাৰী আৰু মহিলাসকলে গাভৰু বোৱাৰী সকলোৱে একেলগে মিলি কৰা ৰাস। দেখিছেনে শ্ৰীকৃষ্ণৰ ৰাসলীলা কেনেকৈ শুৰু কৰিছে গোটেইখিনি মহিলাই এক্টিং কৰিছে। এয়া আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ, ভিডিঅ'টো চাই থাকক। Thank you.
Oh,